নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকা মিক্সৰাইটিৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে আজি দেওবাৰে কণমানিহঁতৰ বাবে বিভিন্ন ধৰণৰ ভিডিঅ' মই লৈ আহি আছো আজিও তেওঁলোকৰ বাবে এটি সুন্দৰ ভিডিঅ' লৈ আহিছো তেনেহলে ফ্ৰেণ্ডছ আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ ফ্ৰেণ্ডছ এইখন সকলোৱে চিনি পাইছে নহয়নে এইখন ঘৰতে পৰিৰোৱা এখন এক্সৰে প্লেট হয় আৰু এই এক্সৰে প্লেটখনৰ ৰিউজ কি ধৰণে কৰিব পাৰো তাৰে এটি ভিডিঅ' লৈ আহিছো আৰু এই প্লেটখন প্ৰায়বিলাক মানুহৰ ঘৰতে থাকে কাবাৰ ভৰি বিষটো এক্সৰে কৰে নহয় জানো আৰু এতিয়া এক্সৰে প্লেটখন থৈ পেলাই এখন কাগজ লৈছো আৰু এডাল পেন্সিলৰ সহায়ত ধুনিয়াকৈ কাগজ এখনত এয়া ফুলৰ পাহিৰ দৰে আঁকি ললো আৰু কেঁচি এখনৰ সহায়ত ধুনিয়াকৈ এই ফুলৰ পাহিখিনি মই কাটি ললো এইখিনিতে মন কৰিবলগীয়া এটা কথা হিউসকলৰ কাৰণে যদিও মই ক্ৰাফটটো দিছো আপোনালোকক অনুৰোধ কৰিছো যাতে হিউসকলে কেঁচি নলয় মাক দেউতাকে তেওঁলোকক যাতে সহায় কৰি দিয়ে আৰু তেওঁলোকৰ বাবে এই ধৰণে পাহিসমূহ উলিয়াই দিলে তেওঁলোকে ধুনিয়াকৈ মই কৰা ক্ৰাফটটো কৰি উলিয়াব পাৰিব আৰু এনেকৈ এয়া কাগজ এখনত প্ৰথমতে কাটি ললো তাৰ পিছত কাগজখন এক্সৰে প্লেটখনৰ ওপৰত এই ধৰণে এয়া পাহিটো থলো থৈ কেঁচিৰ সহায়ত ধুনিয়াকৈ পাহিবিলাক উলিয়াই ললো আৰু কি কৰো ভিডিঅ'টো চাই থাকিলে ধুনিয়াকৈ গম পাব আৰু আমি কি ব্যৱহাৰ কৰিছো কেনেকৈ ফুলপাহ বনাইছো আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাব বুলি আশা কৰিছো তেনেহলে ভিডিঅ'টো চাই থাকক প্ৰথমতে মই হেয়া অকমান ডাঙৰ কৰি পাহিটো আঁকি লৈছিলো অকমান ডাঙৰ পাহি বনাইছিলো আৰু এয়া দ্বিতীয়তে কৰি লৈছো অকনমান সৰুকৈ মানে আঁকি লৈছো আৰু সৰু পাহি বনাইছো আৰু কি ধৰণে মই ফুলপাহ বনাও আপোনালোকে চাই থাকক এতিয়া ফ্ৰেণ্ডছ পাহিসমূহ এয়া সৰু এডাল ব্ৰাছৰ পিছফালটো দি মই অকণ মুটুকাই দিছো হাতেৰে অকনমান জোৰ দিলে এনেকৈ অকণ ভাঁজ লৈ ল'ব আপোনালোকে এই ধৰণে অকনমান ভাঁজ দি বেকা কৰি ল'ব ইয়াতে জুইৰ সহায়টো কৰিব পাৰি মই দেখুৱাম বাৰু কিন্তু জুই যেহেতু সৰু ল'ৰা-ছোৱালীয়ে নিজে যদি কৰোঁ বুলি ভাবে তেতিয়া জুই চুব নোৱাৰিব তেতিয়া এনেকৈ কৰিব লাগিব কিন্তু ডাঙৰে কৰিলে মই জুইৰ সহায়ত কি ধৰণে ভাঁজ দিব পাৰি সেইটো দেখুৱাই দিম এনেকৈ সৰুকৈ ভাঁজ দি অকনমান বেকা কৰি দিব এয়া চাওক অকনমান হেঁচা দিলে এক্সৰে প্লেটখনৰ সেই হেৰিবোৰ বেকা হৈ যায় এয়া চাওক ধুনীয়াকৈ মই পাহিবোৰ বেকা কৰি লৈছোঁ এয়া হয়তো বুজিব পাৰিছে নহয় জানো এতিয়া ফ্ৰেণ্ডছ এয়া হৈছে আমাৰ ফেব্ৰিকৰ এক্ৰিলিকৰ ৰং হয় ফেব্ৰিকৰ ৰং এয়া ইয়েলো কালাৰটো লৈছোঁ আৰু সেই ভাঁজ দি দিয়া পাহিসমূহত মই ইয়াতে ৰং দি দিছোঁ এয়া ফমৰ সহায়তো ৰং দিব পাৰি ব্ৰাছৰ সহায়তো কাপোৰৰ সহায়তো দিব পাৰি ইয়াতে ৰং দি পেলাই এটা হালধীয়া ৰং দিছোঁ ইয়াতে ৰঙা নীলা যিকোনো ৰং ধুনীয়াকৈ দি ল'ব পাৰে এইদৰে ফ্ৰেণ্ডছ ৰং দি শুকাবলৈ দিব মই বৰ বেছিকৈ শুকাবলৈ নিদিওঁ যিহেতু মোৰ সময়ৰ অভাৱ দেখুৱাবৰ কাৰণে ভিডিঅ'টো কৰিছোঁ মই এনেকৈ খালি আপোনালোকক আইডিয়া দিছোঁ এনেকৈ ৰং বিৰং কৰি এদিনৰ কাৰণে ধুনীয়াকৈ শুকাব দিলে তেতিয়া পাহিবিলাক বেছি ধুনীয়া হয় তাৰপিছত মই কি কৰোঁ ভিডিঅ'টো চাই থাকিলে গম পাব কেনেকৈ ফুলপাহ কৰিছোঁ আৰু কি লাগিব চাই থাককচোন ফ্ৰেণ্ডছ এই পেকেটটো হয়তো চিনি পাইছে নহয়নে মোৰ ভিডিঅ'ত বহুতবাৰ আপোনালোকক দেখুৱাই থৈছোঁ এয়া হৈছে কিনিবলৈ পোৱা ক্লে আৰু এই ক্লেৰ সহায়তে মই ফুলপাহ কি ধৰণে কৰোঁ চাওকচোন ইয়াতে দুটা আছে হোৱাইটনাৰ হাৰ্টনাৰ আৰু ৰেজিন বুলি এই পেকেটটোৰ পৰা সমানে লৈ লৈছোঁ মই এয়া লৈ পেলাই ধুনীয়াকৈ মুঠি লৈছোঁ আটাৰ দৰে আগতে মই ইয়াৰ পৰা গহনা বনোৱা বা বিভিন্ন ধৰণৰ ক্ৰাফট কৰি আপোনালোকক দেখুৱাই আহিছোঁ নহয় জানো এই ধৰণে দুইটা কৰি পেলাই এয়া গোল এটা কৰি এই যিসমূহ ফুলৰ পাহি মই ৰং দি থৈছিলোঁ সেই ৰং দি থোৱা ফুলৰ পাহিসমূহ গোল এটা কৰি পেলাই এয়া সাইডে লগাই দিলোঁ আৰু আপোনালোকে অতি কম সময়তে কৰিব লাগিব যিহেতু দুইটা মিলাই দিয়াৰ পিছত যদি বহুত সময় ৰৈ যায় তেনেহ'লে শিলগুটিৰ দৰে হৈ যাব সেইকাৰণে মই লগে এইটো মিলাই লগে ফুলৰ পাহিটো এই ধৰণে লগাই দিলোঁ আৰু ইয়াতে ৰংখিনি অকনমান বহুত বেছি শুকোৱা নাছিলে সেইকাৰণে অকন তেনেকুৱা দেখিছে নেক্সট টাইম আকৌ ৰং দি দিলে ধুনীয়া হ'ব আৰু তলত চাকচোন এডাল জাৰু পুৰণি পেলনীয়া জাৰুৰ কাঠি এডাল ভৰাই দিছোঁ ঠিক ধৰণে এয়া ডাঙৰ এপাহ ফুল আৰু এয়া চাকচোন বিভিন্ন ধৰণৰ ফুল কৰি দেখুৱাইছোঁ ফ্ৰেণ্ডছ প্ৰথমে মই আপোনালোকক দেখুৱাইছিলোঁ ডাঙৰ পাহি এই ধৰণে কাটিছিলোঁ আৰু ডাঙৰ পাহি কাটি পেলাই আমি এটা চাকি জ্বলাই ল'ম আৰু লাইটাৰো ব্যৱহাৰ কৰিব পাৰে বা মম এডাল জ্বলাই ল'ব পাৰে যেহেতু মোৰ সুবিধাৰ কাৰণে মই চাকি এগছে জ্বলাই লৈছোঁ আৰু চাকি গছ জ্বলাই লোৱাৰ পিছত মই সেই ডাঙৰ পাহিসমূহ অকণ
মাজতে অকণ গৰমাই দিলে ভাজ লৈ ল'ব এই কামটো শিশুসকলে যাতে নকৰে তাৰ প্ৰতি চকু ৰাখিব মই যদিও দিছোঁ এইটো ডাঙৰে ধুনীয়াকৈ কৰিব পাৰিব আৰু ইজি হৈ যায় ভাজ দি থাকিব নালাগে অকণমান গৰম কৰি দিলে বেন হৈ যায় আৰু এনেকৈ কৰিলে ফুলৰ পাহিটো বেছিহে ধুনীয়া হয় যেহেতু যদি আমি ভাজ দি থাকোঁ তেতিয়া যতে ততে ভাজটো লাগি যাব পাৰে কিন্তু এনেকৈ চাকিৰ সহায়ত যদি আমি মানে চাকি বা মোম বা লাইটাৰ যিকোনো সহায়ত অকণমান গৰম দি দিলে ভাজটো ধুনীয়াকৈ হৈ যায় আৰু কি কৰোঁ ভিডিঅ'টো চাই থাকিলে আপোনালোকে ধুনীয়াকৈ গম পাব কেনেকৈ মই ডাঙৰ ফুলৰ পাহিসমূহ বনাব পাৰোঁ যেহেতু এক্সে প্লেটখন টানো হয় অলপমান হাতেৰে ভাজ দিলে হয় অৱশ্যে নোহোৱা নহয় এনেকৈ গৰম কৰি দিলে বেছি ধুনীয়াকৈ ভাজ লৈ লয় তেনেহলে চাই থাকিলে গম পাব আৰু ধুনীয়াকৈ আপোনালোকে ফুল বনাব পাৰিব আৰু এখিনতে কৈ থওঁ মই আগতে আপোনালোকক ফ্লাৱাৰ পটটো বনাই দেখুৱাইছোঁ সম্পূৰ্ণ পেলনীয়া বস্তুৰ পৰা বনাইছিলোঁ প্লাষ্টিক বটলৰ পৰা যদি সেই ভিডিঅ'টো চোৱা নাই প্লিজ আপোনালোকে চাব এই ফ্লাৱাৰ পটটো মই সম্পূৰ্ণ পেলনীয়া বস্তুৰ পৰা বনাইছোঁ আৰু চাওকচোন কিমান ধুনীয়া লাগিছে মই বনোৱা পেলনীয়া এক্সেপ্টেটৰ ফুলসমূহৰ লগত পেলনীয়া বটলটোৰ এই ফুলদানিটো সজাই দিয়াৰ লগে লগে নতুনত্ব এটা আহি গৈছে নহয়নে আৰু কণমানিহঁতে যদি এনেকৈ তেওঁলোকক আপোনালোকে সহায় কৰে তেওঁলোকক যদি বস্তুখিনি যোগান ধৰি থাকে মানে কৰি দিয়ে তেওঁলোকে ধুনীয়াকৈ এটা সৃষ্টিমূলক কাম কৰি উলিয়াব পাৰে সেই উদ্দেশ্যেৰে আজি দেওবৰীয়া বিশেষ ফ্ৰেণ্ডছ আজিলৈ আহোঁ আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ পুনৰ নতুন কামলৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ